নতুনকৈ যিখন চুক্তি হ'ব গৈ আছে, এই চুক্তিখনৰ আমি যিটো কাউন্সিল ড্ৰাফ্ট MOUখন যিখন আমি দেখিবলৈ পাইছোঁ 15-20টা, তাত যিখিনি কথা লিখা আছে, যদিও চৰকাৰৰ অসম চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰা হৈছে যে UTC নহয় আৰু নতুনকৈ কোনো ধৰণৰ গাঁও বা এলেকা বৰ্ধিত নহয়, কিন্তু যিখন আমি ড্ৰাফ্ট দেখিবলৈ পাইছোঁ, এই ড্ৰাফ্টত স্পষ্টভাৱে আছে UTCৰ নামটোহে নাই, কিন্তু UTCৰ গোটেইখিনি সা সুবিধা, UTCৰ ষ্টেটাছৰ এখন চুক্তি হ'বলৈ গৈ আছে। এতিয়া আমি দেখিবলৈ পাইছোঁ প্ৰথম কথা, তেওঁলোকক ন্যায়ালয়ৰ দিয়া জুডিচিয়েৰী দিয়া হ'ব ক্ষমতা, লেজিছলেটিভ ক্ষমতা দিয়া হ'ব, প্ৰশাসনিক ক্ষমতা দিয়া হ'ব। তো আইন বনাবলৈ তেওঁলোকে যদি পাৰে, ন্যায় ব্যৱস্থা তেওঁলোকৰ যদি পায়, তাৰ উপৰিও প্ৰশাসন, গোটেই প্ৰশাসনটো তেওঁলোকৰ প্ৰশাসনটো চলাব। গতিকে তাৰ উপৰিও তেওঁলোকৰ যিটো ভূমি নীতি, হাগ্ৰামা মহিলাৰে কিছু বছৰ যোৱা বছৰ যিটো ভূমি নীতি আনিবলৈ চেষ্টা কৰিছিল, সেই গোটেই ভূমি নীতিখন ইয়াতে চুক্তিত আছে। গতিকে এই গোটেই আমাৰ যিহেতু কোচ ৰাজবংশীকে ধৰি অৱৰোধ লোকসকলৰ তাত আমি ভূমিৰ অধিকাৰৰ কথাটো কৈ আছোঁ, আৰু যিটো ট্ৰাইবেল ব্লক এণ্ড বেল্টত অভিভক্ত গোৱালপাৰাত কোচ ৰাজবংশীসকলৰ যিটো কোচ ৰাজবংশীকে ধৰি চাৰিটা জনগোষ্ঠীৰ যিটো স্পেচিয়েল প্ৰটেক্টেড আছিলে, সেইটো এতিয়া ইয়াত নাথাকিব, সেইবিলাকো চব গুচি যাব। তাৰোপৰি ৰাজহ বিভাগটো, ৰাজহ এই গোটেই MOUখনত লিখা আছে, গোটেই ৰাজহ তেওঁলোকে ক্ৰিয়েট কৰিব পাৰোঁ, ৰাজহৰ গোটেই ব্যৱস্থাটো তেওঁলোকে, যিটো টেক্স তেওঁলোকে গোটেইখিনি তেওঁলোকে টেক্স ব্যৱস্থাটো, তেওঁলোকে ৰাজহৰ খাজানাৰ ব্যৱস্থাটো তেওঁলোকে সম্পূৰ্ণৰূপে কৰিব পাৰিব, আৰু কেনেধৰণে কৰিব পাৰিব, কি কৰিব পাৰিব, গোটেইখিনি তেওঁলোকৰ ডিটেইল অধিকাৰটো দিয়া হৈছে। তাৰোপৰি সকলোতকৈ দুৰ্ভাগ্যজনক কথা, এখন অসমত থাকি আমি এক অসমৰে এটুকুৰা ঠাইলৈ যাব লাগিলে ইটাৰ ইনাৰ পাৰ্মিট লাগিব। আমি মঙলৰ পৰা কিছু দূৰ আহিলে 10 কিলোমিটাৰ বা 15 কিলোমিটাৰ আগুৱাই যাব লাগিলে যদি ইনাৰ লাইট পাৰ্মিট লাগে আমাক, ওদালগুৰিলৈ আহিলে, ভেৰগাঁৱলৈ আহিলে। আমি বঙাইগাঁৱৰ পৰা যদি চিৰাঙলৈ যাওঁ, ইনাৰ লাইট পাৰ্মিট লাগিব। আমি খিলঞ্জীয়া অসমীয়া ভূমিপুত্ৰ, আমি নিজৰ ঠাইত আজি যাব লাগিলে, নিজৰ ঠাইতে আজি আমি ইনাৰ লাইট পাৰ্মিট লগা হ'ল, এইটো কেনেধৰণৰ কথা? এখন অসম, অসমখন দ্বিখণ্ডিত হৈছেনে নাই, এইটোতো স্পষ্ট হৈ উঠিছে। গতিকে এইটো এটা অতি দুৰ্ভাগ্যজনক কথা, আমি এজন অসমৰে অসমীয়া হৈ অসমৰ এটুকুৰা ঠাইত যাব লাগিলে ইনাৰ লাইন পাৰ্মিট লাগিব, কেনেধৰণৰ কথা এইটো? এইটো আমি সম্পূৰ্ণৰূপে বিৰোধিতা কৰিছোঁ। তাৰ উপৰিও যিটো শিক্ষা ব্যৱস্থা তেওঁলোকে কৈছে, শিক্ষা ব্যৱস্থাটো তেওঁলোকে উন্নীতকৰণৰ কথা কৈছে, তাত কিন্তু অকল বড়ো মিডিয়াম বড়ো শিক্ষা ব্যৱস্থাটোৰহে কথা কোৱা হৈছে। তাত অবড়ো, তাত অন্য ভাষী যিখিনি আছে, অসমীয়া মিডিয়ামকে ধৰি যিখিনি ভাষিক তাত শিক্ষা ব্যৱস্থা আছে, এই ক্ষেত্ৰত কোনো ফাণ্ড কাণ্ডৰ কথা ইয়াত নাই। অকল ফাণ্ড, তেওঁলোকে ডেভেলপমেণ্টটো বিচাৰিছে বড়ো মিডিয়ামৰ শিক্ষা ব্যৱস্থাটো। দ্বিতীয়তে কথাটো আহিছে কি, শিক্ষাৰ পিছতে তেওঁলোকে এই অজানজাতীয় লোকসকলৰ কোনো ধৰণৰ ৰাইট ৰখা নাই, তাতে কোনো ধৰণৰ অধিকাৰ এই MOUখনত নাই, কেৱল যিখিনি তেওঁলোকে বিচাৰিছে বড়োৰ অকল অধিকাৰ বিচাৰিছে। তাত যিহেতু আমি সকলোৱে জানো এই BTADত 1% বড়ো আছে আৰু 27% আমি জনজাতি বুলি কওঁ, ট্ৰাইবেল আছে 27%, গতিকে 27% আৰু ইফালে থাকিল প্ৰায় 79%, 21% বড়ো আৰু অনাবড়ো 27% অনাবড়ো। এই অনাবড়োৰ আজি কি ভৱিষ্যতটো কি হ'ব, অনাবড়োৰ আজি অধিকাৰ কি হ'ব? তাত অনাবড়োৰ কোনো অধিকাৰে এই MOUখনত নাই, এই চুক্তিখনত কোনো ধৰণৰ অবড়োসকলৰ সুৰক্ষা, ভূমিৰ সুৰক্ষা, ৰাজনৈতিক সুৰক্ষা, অৰ্থনৈতিক সুৰক্ষা কোনো ধৰণৰ এইখনত কোনো ধৰণৰ অধিকাৰ ৰখা হোৱা নাই। গতিকে BTADত যদিও UTC গঠন নহয়, BTADয়ে থাকিব, তাত যিখিনি অধিক ক্ষমতা দিয়াৰ কথা চৰকাৰে চিন্তা কৰিছে, MOUখনত যেনেধৰণে আমি পাইছোঁ, সেইখিনিত আমি অতি আমি দুখেৰে আজি কথাখিনি ক'ব লগা হৈছে। সঁচাই যদি এখন MOU হয়, তেতিয়াহ'লে ইয়াত বড়ো জনগোষ্ঠীৰ বাহিৰে কোনো জনগোষ্ঠী ইয়াত জীয়াই থাকিব নোৱাৰিব, এটা সময়ত গৈ তাৰ পৰা ওলাই আহিবলৈ বাধ্য হ'ব বা নিঃশেষ হৈ যাব গোটেই বাকী জাতি জনগোষ্ঠীখিনি বড়ো জনগোষ্ঠীৰ বাহিৰে। আনকি তেওঁলোকে
যিখিনি খিলঞ্জীয়া ভূমিপুত্ৰ বি টি এডিৰ ভিতৰত আছে ইণ্ডিজিনিয়াছ পিপুল, সেইখিনিৰ ক্ষেত্ৰতো কোনো ধৰণৰ সংৰক্ষণৰ ব্যৱস্থা নাই, এইখিনিৰ অধিকাৰৰ কথা কোনো স্পষ্ট নাই, এইখিনি কেনেধৰণৰ কি অধিকাৰ পাব। গতিকে আজি আমি তীব্ৰ ভাৱখাৰে এই গোটেই চুক্তিখনক বিৰোধিতা কৰিছোঁ আৰু অজনজাতীয় অবড়ো লোকসকলৰ সম্পূৰ্ণ সুৰক্ষা বিচাৰিছোঁ। এই এমওএখন চহী কৰাৰ আগত, এমওএখন ভাৰত চৰকাৰ আৰু অসম চৰকাৰ আৰু শান্তি চুক্তি কৰিব বিচৰা উগ্ৰপন্থী গোটকেইটাৰ লগত চুক্তিখন হোৱাৰ পূৰ্বে বি টি এ ডিত বসবাস কৰি থকা অবড়ো জনজাতীয় অবড়ো লোকসকলৰ যিবিলাক সংগঠন আছে, সেই সংগঠনবিলাকৰ লগত চৰকাৰে এবাৰ আলোচনাত বহিব লাগে, এই গোটেই অবড়ো লোকসকলক বিশ্বাসত ল'ব লাগে আৰু অবড়ো লোকসকলৰ মৰ্মবেদনাখিনিক বুজিব লাগে আৰু আমাক বুজাব লাগে যে এই বি টি এ ডিত বসবাস কৰি থকা অবড়ো লোকসকলৰ সুৰক্ষা কেনেধৰণে নিশ্চিত হ'ব, অবড়ো লোকসকলৰ ভূমি সুৰক্ষা, ৰাজনৈতিক অধিকাৰ, অৰ্থনৈতিক অধিকাৰ এইবোৰ কেনেধৰণে সুৰক্ষিত হ'ব, অসম চৰকাৰে ভাৰত চৰকাৰে আমাক বুজাব লাগে কেনেধৰণে কৰা হ'ব। এই গোটেই কথা ব্যৱস্থাখিনি যদি নকৰি কোনো একপক্ষীয়ভাৱে অকল বড়োৰ কথা লৈ, অকল বড়োসকলৰ উন্নয়নৰ কথা যদি ভাবি অকল বড়োসকলৰ উন্নয়নৰ নামত এখন চুক্তি কৰা হয়, তেতিয়াহ'লে বি টি এ ডিত অনাগত দিনত ৰক্তাক্ত পৰিস্থিতি হ'ব, তাৰ বাবে কিন্তু অসম চৰকাৰ আৰু ভাৰত চৰকাৰ জগৰীয়া হ'ব। কাৰণ অবড়ো 70% অবড়ো লোক কিন্তু বহি নাথাকে, 70% অবড়ো লোকে কিন্তু অনাগত দিনত নিজৰ প্ৰাপ্য অধিকাৰৰ বাবে তীব্ৰ আন্দোলন গঢ়ি তুলিব আৰু এই ক্ষেত্ৰত আমি কোজাৰবংশী সন্মিলনীয়ে অহা কাইলৈ 12 ঘণ্টীয়া অসম বন্ধ ঘোষণা কৰিছোঁ আৰু অনাগত দিনত যদি 27 তাৰিখে তেনেধৰণৰ কিবা যদি চুক্তিপত্ৰত চহী হয় তেতিয়াহ'লে আমি বিভিন্ন জংগী আন্দোলনৰ কাৰ্যসূচী হাতত লওঁ আৰু এইখিনিতে আমি বি টি এ ডিকে ধৰি অসমৰ সকলো ৰাইজলৈ অনুৰোধ জনাইছোঁ, বিশেষকৈ বি টি এ ডিত বসবাস কৰি থকা অবড়ো লোকসকল আৰু অসমত বসবাস কৰি থকা সকলো অসমবাসীলৈ আমি বিনম্ৰ অনুৰোধ জনাইছোঁ, আহ্বান জনাইছোঁ যাতে সকলোৱে ধৰ্ম বৰ্ণ নিৰ্বিশেষে এই চুক্তিখনক বিৰোধিতা কৰক, বি টি এ ডিত বসবাস কৰি থকা অবড়ো লোকসকলৰ মৰ্মবেদনা বুজি পাওক, বি টি এ ডিত বসবাস কৰি থকা লোকসকলৰ জীৱন জীৱিকাৰ যি সংকট আহিছে সেই সংকটত একেলগে থিয় হওক আৰু প্ৰতিবাদ কৰক যাতে তেনেধৰণৰ এখন চুক্তি নহয় যিখন চুক্তিৰ দ্বাৰা বি টি এ ডিত বসবাস কৰি থকা অবড়ো লোকসকলৰ সম্পূৰ্ণৰূপে অস্তিত্ব এটা সময়ত হেৰুৱাই পেলাব, কোনো অস্তিত্বই নাথাকিব। গতিকে আমি সকলো ৰাইজক অনুৰোধ জনাইছোঁ যে আহ্বান জনাইছোঁ যাতে এই আন্দোলনত আমাক সকলোকে সহযোগ কৰক, আহক আমি সকলোৱে মিলি গোটেই এই চুক্তিখনৰ বিৰোধিতা কৰি এটা আন্দোলনৰ তীব্ৰতৰ আন্দোলন গঢ়ি তোলোঁ।